নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ইগন'ট HS পাছৰ বাবে 200টাকৈ নতুন পদ মুকলি হৈছে। এই ভিডিঅ'টোত কম সময়তে গোটেইখিনি প্ৰক্ৰিয়া আলোচনা কৰিম, এপ্লাই এডুকেশ্যনেল কোৱালিফিকেশ্যন চিলেবাছ সকলো। তো প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইগন'ট অৰ্থাৎ ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটি, ইয়াতে 200টা জুনিয়ৰ এছিষ্টেণ্ট কম টাইপিষ্টৰ পদ মুকলি কৰি দিছে আৰু ইয়াতে আনৰিজাৰ্ভৰ বাবে 83টা, SC-ৰ বাবে 29টা, এনেকৈ কেটেগৰি ৱাইজ পদবিলাক ভগাই দিয়া হৈছে। দৰমহাৰ নিৰিখটো আপোনালোকে চাব পাৰে, লেভেল টুত আছে 19,900ৰ পৰা 63,200। তো পদকেইটাৰ বাবে বয়সৰ সময়সীমা ৰাখিছে 18 বছৰৰ পৰা 27 বছৰলৈকে। জেনেৰেল কেণ্ডিডেট হ'লে যদি OBC হয় 30লৈকে এপ্লাই কৰিব পাৰিব, SC ST 32লৈকে পাৰিব আৰু PWD কেণ্ডিডেটে 37 বছৰলৈকে পদকেইটাৰ বাবে আবেদন কৰিবলৈকে পাৰিব। তো শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত মন কৰিবলগীয়া, মাথো হায়াৰ ছেকেণ্ডাৰী পাছ হ'লে আপোনালোকে পদকেইটাৰ বাবে ইলিজিবল, কিন্তু আপোনালোকৰ এটা টাইপিং স্পীড থকাটো প্ৰয়োজন। যদি ইংৰাজী টাইপিং কৰিব বিচাৰে তেনেহ'লে 40 words per minute পাৰিব লাগিব আৰু যদি হিন্দী টাইপিং কৰে তেনেহ'লে 35 words per minute পাৰিব লাগিব। আবেদন মাচুলটো অকণমান বেছি, যদি আনৰিজাৰ্ভ আৰু OBC তথা EWS হয় 1000 টকা, SC ST আৰু সকলোবিলাক ছোৱালীয়ে 600 টকা পে' কৰিব লাগিব। PWD কেণ্ডিডেট হ'লে কোনো ধৰণৰ আবেদন মাচুল দিব নালাগে। 22 মাৰ্চৰ পৰা অনলাইন আবেদন আৰম্ভ হৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে 20 এপ্ৰিল 2023। তো অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্টটো দেখুৱাই আছোঁ। তো এইটো হৈছে ফুল এডভাৰ্টাইজমেণ্ট, ইয়াতে গোটেইখিনি তথ্য আছে আৰু ইয়াৰ যিটো ছিলেকশ্যন প্ৰক্ৰিয়া তাতে অফিচিয়েল চিলেবাছ দিয়া আছে। তো প্ৰথম কম্পিউটাৰ বেছড টেষ্ট অনুষ্ঠিত হ'ব, য'ত জেনেৰেল এৱেৰনেছৰ 30টা প্ৰশ্ন, ৰিজনিঙৰ 30টা, মেথছৰ 30টা, হিন্দী অথবা ইংলিছ গ্ৰামাৰৰ 30টা, কম্পিউটাৰৰ 30টা, এনেকৈ 150টা প্ৰশ্ন, 150 নম্বৰ থাকিব। 2 ঘণ্টা সময় দিয়া হ'ব, যদি এইটো কোৱালিফাই কৰে আপোনালোকে টাইপিং টেষ্ট দিব লাগিব। তো এইখিনি আছিলে জনাবলগীয়া আৰু আগন্তুক অসমৰ তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন পদৰ পৰীক্ষাৰ বাবে যদি অসমীয়া মাধ্যমৰ PDF বিচাৰে এইখন ল'ব পাৰে। মুঠ 35,000 প্ৰশ্ন উত্তৰ আছে, মাথো 399 টকা। Assam GK PDF.com ভিজিট কৰি এই PDF কিতাপখন আপোনালোকে কিনি ল'ব পাৰে। ধন্যবাদ।